নমস্কার, মই জ্যোৎস্না হাজৰিকাই তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ। আমাৰ যি পাঠ চলি আছিলে 5 নং 12 আৰু আমি পঢ়ি আছিলোঁ আয়তন, আৰু তাৰে এতিয়া আমি প্ৰথম খণ্ডটি আমি কি কৰিছোঁ আলোচনা কৰিছোঁ। আজি আমি কি পঢ়িম? দ্বিতীয়টি খণ্ড। তোমালোক নিশ্চয় ভালে আছা নহয়নে? বোলা আমি আজি আমাৰ পাঠলৈ আগবাঢ়ো। কিনো আছে চাওঁ, কি দেখিছা? জানি লওঁ আহা, পানী, গাখীৰ, মিঠাতেল, কেৰাচিন, পেট্ৰল আদি জুলীয়া বস্তু জুখিবলৈ আমি মিলিলিটাৰ, লিটাৰ আদি এককবোৰ ব্যৱহাৰ কৰোঁ। জুলীয়া বস্তু জোখা কিছুমান পাত্ৰ চাওঁ আহা। আমি কি পঢ়িছোঁ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল? নিশ্চয়কৈ তোমালোকৰ মনত আছে, আমি প্ৰথম খণ্ডটিত আমি জুলীয়া বস্তুৰ বিষয়ে পঢ়ি আহিছিলোঁ, গাখীৰ, পানী, মিঠাতেল আদি। আৰু এই জুলীয়া বস্তুবোৰ জুখিবলৈ আমি কি একক ব্যৱহাৰ কৰোঁ? মিলিলিটাৰ আৰু লিটাৰ। ঠিক আছে, এতিয়া আমি যেতিয়া দোকানলৈকে যাওঁ, আমি যদি কওঁ যে 1 লিটাৰ গাখীৰ দিয়কচোন দোকানী খুৰা, তেতিয়া আমাক তেওঁলোকে এনেকুৱা ধৰণৰ পাত্ৰৰে জুখি দিয়ে, আমাক দগা পেলাই জুখি দিয়ে নেকি? যেনেকৈ আলু বা চাউল বা দাইল জুখি দিয়ে, তেনেকৈ জুখি দিয়ে নেকি? নিদিয়ে। আমাক এনেকুৱা ধৰণৰ পাত্ৰত জুলীয়া বস্তুবিলাক জুখি দিয়ে, ধৰা পানী, গাখীৰ, এনেকুৱা ধৰণৰ কেৰাচিন তেল, এনেকুৱা ধৰণৰ বস্তুবিলাক আমি কি কৰোঁ, যেতিয়া আমি কম যে আমাক 1 লিটাৰ দিয়ক, 500 মিলিলিটাৰ দিয়ক, আমি এনেকুৱা ধৰণৰ এককবিলাক ব্যৱহাৰ কৰি তাৰ পৰিমাণটো বুজাব বিচাৰোঁ। এতিয়া আমি চাওঁ, এটা খুব সুন্দৰ কথা এটা চাবাচোন তোমালোকে মোৰ লগত। তলৰ পাত্ৰকেইটাত থকা পানীৰ পৰিমাণ কমৰ পৰা বেছিলৈ সজোৱা। ইয়াতে কি দেখিছা তোমালোকে? কেইটামান পাত্ৰ, হয়নে? ইমান ধুনীয়া পাত্ৰ কেইটামান দিয়া আছে, কিন্তু তাত কিছুমান পৰিমাণ দিয়া আছে। তোমালোকে ওপৰৰ শাৰীটোত মন কৰা যে 250 মিলিলিটাৰ, 1000 মিলিলিটাৰ, 2 লিটাৰ, 500 মিলিলিটাৰ আৰু 5 লিটাৰৰ কি হ'ব? আইচক্ৰীম খাই গল বেয়া হৈছে। এই আমাৰ কি আছে, এই পাত্ৰকেইটাত আমাৰ পৰিমাণকেইটা দিয়া আছে। হ'ব, আমি বুজি পালোঁ। এতিয়া আমাক কি লাগিব? আমাৰ মনত আছে নিশ্চয়কৈ আমি কি পঢ়ি আহিছোঁ? আমি পঢ়ি আহিছোঁ, চোৱা মই অকণমান মনত পেলাই দিছোঁ, 1000 মিলিলিটাৰত কি হয়? 1 লিটাৰ। এই কথাষাৰ আমি মনত ৰাখিব লাগিব, তেতিয়াহে আমি ইয়াৰ লগত জড়িত অংকবিলাক সহজে কৰিব পাৰিম। এতিয়া আমাক লাগিব যে কি কৰিব দিছে, যে এই পাত্ৰকেইটাত তাৰে পৰিমাণ লিখা আছে আৰু আমাক কি কৰিব দিছে, কমৰ পৰা বেছিলৈ সজোৱা, কমৰ পৰা বেছিলৈ সজোৱা। আমি গম পালোঁ 1000 মিলিলিটাৰত 1 লিটাৰ, তাৰমানে মিলিলিটাৰটো সৰু সৰু, আৰু যেতিয়া ই 1000 হ'ব, 1000 হ'ব, তেতিয়াহে সি 1 লিটাৰ হ'ব। এতিয়া আমি পাত্ৰকেইটা চাম। চোৱা, মই সজাই থৈছোঁ, তোমালোকে মন কৰিবা যে 250 মিলিলিটাৰ আমি আটাইকেইটাতকৈ কম দেখা পাইছোঁ, কম দেখা পাইছোঁ। গতিকে আমাক যিহেতু এয়া কমৰ পৰা বেছিলৈ সজাবলৈ দিছে, আটাইতকৈ কম ক'ত আছে? 250 মিলিলিটাৰ। হৈ গ'ল, এইটো আমি লিখিলোঁ। তাৰপিছত কোনটো কম আছে আমি চাম। মিলিলিটাৰত ক'ত আছে? এইয়া 1000 মিলিলিটাৰ আৰু 500 মিলিলিটাৰ আছে। কোনটো সৰু? 500। আমি লিখিলোঁ দ্বিতীয়টো পাত্ৰত। হৈ গ'ল, তৃতীয়টো পাত্ৰৰ ফালে আগবাঢ়িলোঁ। মিলিলিটাৰ ক'ত আছে? 1000 মিলিলিটাৰ। হ'লনে? হ'ল। তাৰপিছত এইটো গ'ল, তাৰপিছত 2 লিটাৰ আৰু 5 লিটাৰ, এই দুটাৰ ভিতৰত সৰু হ'ব বা কম হ'ব 2 লিটাৰ, আৰু শেষত কি হ'ব? 5 লিটাৰ। আমি কমৰ পৰা বেছিলৈ সজালোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ নিজৰ নিজৰ বহীত টুকি ল'বা, হ'বনে? আহা আমি পুনৰ আগবাঢ়ো। যোগ কৰা, আমাক কেইটামান যোগ অংক দিয়া আছে মিলিলিটাৰ আৰু লিটাৰৰ ওপৰত। আহাচোন আমি কৰি চাওঁ। চাবা তোমালোকে, ক নম্বৰ প্ৰশ্নটোলৈ চাবা, 5 লিটাৰ 40 মিলিলিটাৰ, তাৰ লগত আমাক কি যোগ কৰিব দিছে? 3 লিটাৰ 20 মিলিলিটাৰ। আমি এনেকুৱা ধৰণৰ অংক আগৰ চেপ্টাৰবোৰত কৰি আহিছোঁ, মাত্ৰ এককবোৰ বেলেগ বেলেগ আছিলে। ধৰা কিলোমিটাৰ, মিটাৰ, টকা, পইচা, এনেকুৱা অংকবিলাক আমি কৰি আহিছোঁ, গতিকে মাত্ৰ এককটো বেলেগ হ'ব। এতিয়া আমি এটা যোগ অংক কৰি চাওঁ, যে আমি এইফালৰ পৰা লিখিম 40 মিলিলিটাৰ আৰু
20 মিলিলিটাৰ কিমান পালো আমি 60 মিলিলিটাৰ 5 লিটাৰ আৰু 3 লিটাৰ কিমান হল 8 লিটাৰ আমাৰ উত্তৰটো কিমান পালো 8 লিটাৰ 60 মিলিলিটাৰ হ'ব বুজি পাইছা নিশ্চয়কৈ পুনৰ এটা বুজাই দিছো 2 লিটাৰ 40 মিলিলিটাৰ তাৰ লগত কি যোগ কৰিব দিছা 5 লিটাৰ 50 মিলিলিটাৰ ধৰিব পাৰিছা এতিয়া 40 মিলিলিটাৰ আৰু 50 মিলিলিটাৰ কিমান পালো 90 মিলিলিটাৰ আৰু এই দুটা যোগ কৰি আমি কিমান পালো 7 লিটাৰ অৰ্থাৎ উত্তৰটো 7 লিটাৰ 90 মিলিলিটাৰ ঠিক তেনে কৈ তোমালোকে কাখন অইন দুটি প্ৰশ্ন দেখিছা আৰু মই সমাধান কৰি থৈছো তোমালোকে নিজেও কৰিছো আছোন মোৰ লগত উত্তৰটো মিলিছেনে নাই হ'ব এটা আমি সময় নষ্ট নকৰি পুনৰ আগবাঢ়িছো এবাৰ আছে বিয়োগ কৰা আমি যোগ কৰা শিকিলো আমি বিয়োগ কৰাও শিকিব লাগিব এতিয়া চাওয়া হাসুন কি দিয়া আছে প্ৰথম প্ৰশ্নটো দিয়া আছে 4 লিটাৰ 80 মিলিলিটাৰৰ পৰা আমাক 2 লিটাৰ 40 মিলিলিটাৰ কি কৰিব দিছে বিয়োগ কৰিব দিছে বিয়োগ এতিয়া আমি বিয়োগ অংক আটাই জানো আহাসুন আমি কৰি চাও 80 মিলিলিটাৰৰ পৰা 40 মিলিলিটাৰ গলে কিমান হ'ব 40 মিলিলিটাৰ থাকিলে 4 লিটাৰৰ পৰা 2 লিটাৰ গলে কিমান হ'ব 2 লিটাৰ থাকিলে অৰ্থাৎ আমি উত্তৰটো পালো 2 লিটাৰ 40 মিলিলিটাৰ হ'বনে আকৌ এটা বুজাই দিছো সোৱা গ নম্বৰটো বুজাই দিছো 16 লিটাৰ 50 মিলিলিটাৰৰ পৰা আমাক কি বিয়োগ কৰিব দিছে 5 লিটাৰ 30 মিলিলিটাৰ আৰু আমি এইটো বিয়োগ কৰি কিমান পালো 50ৰ পৰা 30 কৰোতে 20 মিলিলিটাৰ আৰু 16 লিটাৰৰ পৰা 5 লিটাৰ বিয়োগ কৰোতে 11 লিটাৰ অৰ্থাৎ 11 লিটাৰ 20 মিলিলিটাৰ হৈছেনে এটা কাখত পুনৰ দুটা বিয়োগ অংক দিয়া আছে তোমালোকে নিজে কৰি চোৱাচোন বাৰু উত্তৰটো লিখা আছে তোমালোকে উত্তৰটো চাই নাপাতিবা নিজে কৰিব যত্ন কৰা আকৌ আমি আগবাঢ়িলো সমস্যা সমাধান কৰোঁ আহা আমাৰ পাঠ্যপুথিত এনেকুৱা ধৰণৰ প্ৰশ্ন দিয়া আছে আৰু মই তোমালোকক প্ৰথমে বুজাই দিছোঁ চোৱা কিনো দিছে ৰিমনৰ দেউতাকে এটা 500 মিলিলিটাৰৰ পানী বটল আৰু এটা 200 মিলিলিটাৰৰ কমলাৰ ৰসৰ বটল কিনিলে বটল দুটাত কিমান জুলীয়া বস্তু আছে খুব সুন্দৰ প্ৰশ্ন হয়নে এতিয়া কি কৈছে যে দুটা বটল কিনিলে এটা হল পানীৰ বটল আৰু পানীৰ বটলটোত কিমান আছিলে 500 মিলিলিটাৰ পানী আছিলে হ'ব আৰু দ্বিতীয়টো কিহৰ বটল আছিলে কমলা ৰসৰ বটল আৰু সেই কমলা ৰসৰ বটলত কিমান আছিলে 200 মিলিলিটাৰ কমলাৰ ৰস আছিলে আমি এনেকে লিখিব লাগিব লিখিলে আমাৰ কি হয় অংকটো কৰাত সুবিধা হয় আৰু বুজিও পোৱা যায় এতিয়া আমাক কি সুধিছে বটল দুটাত কিমান জুলীয়া বস্তু আছে তাৰমানে দুয়োটাতে মিলি কিমানখিনি আমি পালোঁ আমি লিখিম মুঠ মানে আমি যোগ কৰিম এতিয়া কি আছে 500 মিলিলিটাৰ আৰু 200 মিলিলিটাৰ লগ লাগোঁতে আমি যেতিয়া এইটো যোগ কৰিম আমি কিমান পালোঁ 700 মিলিলিটাৰ জুলীয়া বস্তু হ'ব পাৰিবা তোমালোকে আহাচোন পুনৰ কি দিছে আগৰ প্ৰশ্নটো লৈ যাওঁ কি আছে ৰুণজুনৰ জন্মদিনৰ বাবে তাইৰ মাকে 15 লিটাৰ গাখীৰ আনিছিল তাৰে 10 লিটাৰ পায়সৰ বাবে আৰু 3 লিটাৰ চাহৰ বাবে খৰচ কৰিলে দিনটোৰ শেষত ৰুণজুনহঁতৰ ঘৰত কিমান গাখীৰ থাকি গ'ল আমাক কি এতিয়া গাখীৰৰ পৰিমাণ আমি হিচাপ কৰিব লাগিব কি কৰিলে 15 লিটাৰ গাখীৰ আনিছিলে খৰচ কিমান কৰিলে আমি ইয়াতে লিখিম যে আমি লিখিম প্ৰথমে কিহৰ কি বনালে পায়সৰ বাবে গাখীৰ মই ইয়াৰ পৰা লিখি দিছোঁ গাখীৰ ইয়াতে লিখিব লাগিব খৰচ কৰিলে কেইলিটাৰ আছিলে কৈ যোৱা 10 লিটাৰ 10 লিটাৰ তোমালোকে ধৰিব পাৰিছানে কি লিখিছো পায়সৰ বাবে গাখীৰ খৰচ কৰিলে 10 লিটাৰ আৰু কি আছিলে চাহৰ বাবে গাখীৰ খৰচ কৰিলে কেই লিটাৰ 3 লিটাৰ হ'ব
এতিয়া আমি প্রথমে উলাই লব লাগিব যে মুঠ গাখীর খরচ করিলে 10 আর 3 লিটার কিমান হল 10 আর 3 লিটার আমার কিমান গল 13 লিটার কিন্তু আমার এটু উত্তর নহয় দে আমার এটু উত্তর নহয় আমাক কিন্তু অইন এটা কথাই হদিছে দিনটো হেকো রঞ্জনতৰ ঘৰত কিমান গাখীৰ থাকি গল এতিয়া মুঠ আমি লিখিব লাগিব মুঠ গাখীৰ মুঠ গাখীৰ আছিল কিমান লিটাৰ আছিলে 15 লিটাৰ এয়া ওপৰতে দিয়া আছে 15 লিটাৰ আমাৰ খৰচ কিমান হল গাখীৰ খৰচ হল সমান কে লিটাৰ খৰচ হল 13 লিটাৰ আমাক ফুটিলে নহয় কিমান গাখীৰ থাকি গল এতিয়া গাখীৰ হেখত লিখিম আমি গাখীৰ থাকি গল 15 পৰা 13 বিয়োগ কৰোতে কিমান পালো 2 লিটাৰ মু মৰমৰ ছাত্ৰ ছাত্ৰী হকল তোমালোকে বুজিব পাৰিলানে মই কি কিনো লিখিলো যে পায়খৰ বাবে গাখীৰ খৰচ কৰিলে 10 লিটাৰ সাহৰ বাবে গাখীৰ খৰচ কৰিলে 3 লিটাৰ এটা মুঠ গাখীৰ খৰচ হল এই দুটা যোগ কৰিম 10 3 13 লিটাৰ কিন্তু আমাক সুধিছিলে যে গাখীৰ কিমানখিনি থাকি গল আমাক দিয়া আছিলে মুঠ গাখীৰ আছিলে কিমান 15 লিটাৰ আৰু খৰচ হল 13 লিটাৰ গতিকে গাখীৰ থাকি গল এই দুটা বিয়োগ হ'ব কিমান হ'ব 15 লিটাৰৰ পৰা 13 লিটাৰ গলে 2 লিটাৰ ভেৰি গুড তোমালোকে বুজি পাইছা বুলি মই ধৰি লৈছোঁ এতিয়া অইন এটা প্ৰশ্ন আমি দেখিছোঁ কি দেখিছোঁ বিদ্যালয়লৈ আহোঁতে ৰাতুলে প্ৰতিদিনে বটলত 1 লিটাৰকৈ পানী আনিলে 6 দিনত মুঠ কিমান পানী আনিব তোমালোকে বিদ্যালয়লৈ আহিলে পানীৰ বটল আনা নহয় আনানে নাই ঠিক তেনেকৈ আমাক প্ৰশ্নটোতো দিছে যে ৰাতুলে বিদ্যালয়ত আহোঁতে কি আনে এদিনত কেই লিটাৰ আনে 1 লিটাৰ প্ৰতিদিনে মানে এদিনত তেওঁ 1 লিটাৰ পানী আনে কিন্তু আমাক প্ৰশ্ন সুধিছে তেওঁ 6 দিনত যিহেতু আমাৰ সপ্তাহৰ 6 দিন বিদ্যালয় খোলা আৰু সেই 6 দিনত তেওঁ কিমান পানী আনিব এতিয়া আমাৰ এইটো কিন্তু একেবাৰে সহজ প্ৰশ্ন আমি কি লিখিম এদিনত পানী আনে সমান 1 লিটাৰ আমাক সুধিছে 6 দিনত পানী আনে সমান কি হ'ব এইটো 1.6 লিটাৰ উত্তৰটো আমাৰ কি হ'ব 6 লিটাৰ ধৰিব পাৰিছেনে এইটো কিন্তু যোগো নহয় বিয়োগো নহয় এইটো আমি পূৰণ কৰি একেবাৰে সহজে উলিয়াব পাৰোঁ এতিয়া আমাৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ যে নাজমাহঁতৰ ঘৰত ৰন্ধাৰ বাবে দিনে 25 লিটাৰ পানী আৰু খোৱাৰ বাবে 17 লিটাৰ পানী খৰচ হয় 15 দিনত তেওঁলোকৰ মুঠ কিমান লিটাৰ পানী খৰচ হয় ধৰিব পাৰিনালে পাৰিছা নিশ্চয়কৈ যে এদিনত তেওঁলোকৰ খোৱাৰ কাৰণে 25 লিটাৰ আৰু খোৱাৰ কাৰণে 17 লিটাৰ আৰু ৰন্ধাৰ কাৰণে 25 লিটাৰ এতিয়া আমি এই দুটা কি কৰিব লাগিব প্ৰথমে যোগ কৰিব লাগিব যে এদিনত তেওঁলোকৰ পানী কিমান লিটাৰ লাগে তাৰপিছত আমাক কিন্তু সেইটো উত্তৰ নহয় আমাক উত্তৰ বেলেগ সুধিছে যে 15 দিনত তেওঁলোকৰ মুঠ কিমান লিটাৰ পানী খৰচ হয় একদিনত যদি আমি উলিয়াই ল'ব পাৰোঁ যিখিনি হ'ব তাক 15 দিন উলিয়াব দিছে ঠিক আগৰ অংকটোৰ নিচিনাই একদিনৰ দিয়া আছিলে আমাক 6 দিনৰ উলিয়াব দিওঁতে আমি কি কৰিলোঁ পূৰণ কৰিলোঁ ঠিক এই অংকটো পূৰণ হ'ব মই তোমালোকক বুজাই দিলোঁ কিন্তু তোমালোকে নিজে ঘৰত চেষ্টা কৰি চাব লাগিব গতিকে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ আমি এই ক্লাছটি এইখিনিতে সমাপ্ত কৰিছোঁ পুনৰ লগ পাম মোক আজিলৈ বিদায় দিয়া ধন্যবাদ